কৃষ্ণ, আজি আমি আপোনাসবৰ আগত নামঘোষাৰ প্ৰথম যিটো শ্লোক ভজন আৰু ছবি গাবলৈ লৈছোঁ আৰু ভাঙনি অকণমান কৰিব বিচাৰিছোঁ। কৃষ্ণ হৰি অ' ৰাম কৃষ্ণ মুকুটিটো স্পৃহাশূন্য হৈ পৰমেশ্বৰক ভজনা কৰে, সেই ভকতক মই নমস্কাৰ কৰোঁ আৰু সেই ভকতৰ পৰা মই ৰসময় ভকতি মাগিছোঁ। সমস্ত দেৱতা, সিদ্ধ, পাৰিষদ, ঋষি মুনি আদি সকলোৰে শিৰৰ মুকুটমণি স্বৰূপ হৈও যিজন নিজ ভকতৰ বৈশ্য, সেই কৃপাময় দেৱতা যদুপতি কৃষ্ণক ভজনা কৰোঁ। যাৰ ৰামকৃষ্ণ নামৰূপী নাৱত আৰোহণ কৰি জীৱই জন্ম মৃত্যুৰ হাত সাৰি মুক্তি লোভি পৰম পদ বৈকুণ্ঠ পায়, তেওঁ সদানন্দ সনাতন পুৰুষ, তেওঁই পৰম কৃপালু কৃষ্ণদেৱ, তেওঁক মই সদায় হৃদয়ত উপাসনা কৰোঁ। কৃষ্ণ কৃষ্ণ হৰি অ' কৃষ্ণ।